গুড মৰ্ণিং, মই আশুতোষ শৰ্মা। এটা পুনৰ ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আজি অক্টোবৰৰ 2 তাৰিখ 2023 চন। বৰ্তমান আমি আহি উপস্থিত হ'লোহি লাল বাহাদুৰ শাস্ত্ৰী ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট বাৰাণসী। এইবাৰ আমাৰ ভ্ৰমণ অলপ বেলেগ ধৰণে ল'ম বুলি ভাবিছোঁ। আমি এইবাৰ উত্তৰ ভাৰতৰ বাৰাণসী, প্ৰয়াগৰাজ, অযোধ্যা, লক্ষ্ণৌ, তাৰপৰা কেলকাতা হৈ আমি যোৰহাটলৈ ঘূৰি যাম। কালি ৰাতিটো এয়াৰপৰ্টতে থাকিলোঁ দিল্লীত, আৰু এতিয়া মৰ্ণিঙত ফ্লাইট আছিলে। এতিয়া আমি 6টা বজাত আহি এয়া এয়াৰপৰ্ট উপস্থিত হ'লোঁ। এয়াৰপৰ্টৰ পৰা আহি থাকোঁতে চাহ দোকানখন দেখি একাপ চাহ খাই ল'বৰ বাবে আমি ইয়াতে ল'লোঁ, একাপ চাহ খাই লৈছোঁ। ইয়াৰ পৰা আমি বাহিৰে আমি হোটেলত যাম, আৰু আগবেলাৰ ভিতৰতে আমি পাৰিলে কাশী বিশ্বনাথ মন্দিৰ দৰ্শন কৰিম। আৰু ক'ত কি কি হয় সকলো আপোনালোকক দেখাই যাম। আপোনালোকে আমাৰ ভিডিঅ'টো চাই থাকিবলৈ নাপাহৰিব। আমি আহি হোটেলত গা পা ধুই ফ্ৰেছ হৈ আমি নিজৰ সাজ পোছাক কৰি, মই ধুতি পাঞ্জাবী লৈ আহিছিলোঁ, চিম্পিয়ে শাৰী লৈ আহিছিলে, আমি এইখিনি পৰিধান কৰি এতিয়া প্ৰথমতে কাল ভৈৰৱ মন্দিৰ দৰ্শন কৰিলোঁ। কোৱা হয় যে কাশীলৈ আহিলে প্ৰথম কাল ভৈৰৱ মন্দিৰ দৰ্শন কৰিব লাগে, তাৰপিছত কাশী বিশ্বনাথ যাব লাগে। বহুত মানুহ, বহুত দীঘলীয়া লাইন, সেইবাবে অলপ সময় লৈ আহিলে ইয়াত ভাল। ইয়াত ফটোগ্ৰাফি ভিডিঅ'গ্ৰাফি এলাও নহয় বাবে আমি এনেকেই অকণমান আপোনালোকক দেখাইছোঁ। যিমান পাৰিম আপোনালোকক দেখাম আৰু ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিম। মৰ্ণিঙত আমি কাশী বিশ্বনাথ দৰ্শন কৰাৰ পাছত এতিয়া গধূলি কাশীৰ সৰু সৰু গলিৰ ভিতৰেদি আমি এতিয়া গংগা আৰতি চাবৰ বাবে ঘাটলৈ গৈ আছোঁ। ইয়াত সৰ্বমুঠ 80টা ঘাট আছে। এই আহি আমি ঘাটৰ পাৰত উপস্থিত হ'লোহি। ইয়াত সন্ধ্যা গংগা আৰতি কৰা হয়, আৰু সেই আৰতি পৃথিৱী বিখ্যাত। এই আৰতি চাবলৈ বহুত দূৰ দূৰৰ পৰা বহুত শ্ৰদ্ধালু ইয়ালৈ আহে। আৰু এই সন্ধ্যা এতিয়া ভাল ধৰণে ফ'কাছ হোৱা নাই, আপোনাৰ ধৰিব পৰা নাই, খুব সুন্দৰ এটা পৰিৱেশ সৃষ্টি হৈছে। ঘাটৰ কেইবাৰে লাইটবোৰ জ্বলি উঠিছে। ইয়াত সৰ্বমুঠ 80টা ঘাট আছে, বেলেগ বেলেগ ঘাট, সকলো ঘাটৰে বেলেগ বেলেগ বৈশিষ্ট্য আছে। সেইবিলাক বেছিকৈ নকওঁ, ক'লে বহুত দীঘলীয়া হ'ব ভিডিঅ'ত। এয়া ঘাটৰ বাহিৰৰ দৃশ্য। আমিও এখন নৌকা ল'লোঁ 2000 টকা ভাড়াত। আমি দুইজনে ঘাটৰ কাষে কাষে নৌকাত এই যাবলৈ আৰম্ভ কৰিলোঁ। এই ঘাটত যিটো দশাশ্বমেধ ঘাট আছে, সেই ঘাটতেই কাশী বিশ্বনাথ মন্দিৰ আছে, তাৰ পাৰতেই সন্ধ্যা গংগা আৰতি হয়। আৰু এই ঘাটৰ দুটামান খুব মহত্ব থকা ঘাট আছে। এটা হৈছে হৰিচন্দ্ৰ ঘাট আৰু এটা হৈছে মণিকৰ্ণিকা ঘাট। এই মণিকৰ্ণিকা ঘাটৰ বৈশিষ্ট্য হৈছে, ইয়াত কোৱা হৈছে যে পৌৰাণিক আখ্যানমতে ইয়াতে শিৱৰ এটা কাণৰ কুণ্ডল পৰিছিলে যিটো বিচাৰি পোৱা নগৈছিলে। আৰু এই মণিকৰ্ণিকা ঘাটটোত কোৱা হয় যে যদি আমাৰ হিন্দু শাস্ত্ৰ মতে কোনোবা মানুহৰ মৃত্যু হ'লে এই মণিকৰ্ণিকা ঘাটত যদি তেখেতৰ দাহ সংস্কাৰ কৰা হয় তেতিয়াহ'লে তেখেতে পুনৰ্জন্মৰ পৰা মুক্তি লাভ কৰে, তেওঁ মোক্ষ প্ৰাপ্তি হয়। আৰু সেই ঘাটৰ পাৰতে এটা বিৰলা গ্ৰুপৰ ভৱন আছে যিটো কোৱা হয় যে মুক্তি ভৱন। এই ভৱনত মানুহ মৃত্যু হ'বলৈ আহে, কাৰণ তেখেতসকলে ভাবে যে ইয়াত মৃত্যুবৰণ কৰিলে তেখেতসকলে মুক্তি লাভ কৰিব। এইটো এটা চলিত পৰম্পৰা বা কৈ অহা কথা। ইয়াত বৰ্তমান অৱশ্যে কোনো এতিয়ালৈকে মানুহ নাই। এই মণিকৰ্ণিকা ঘাটৰ পাৰত যিটো পৰিয়ালে এই ঘাট পৰিচালনা কৰে তেখেতসকলক কোৱা হয় ডোম ৰজা। সেই ডোম ৰজাৰ পৰিয়ালটোৰ চোলা তেতিয়াহে জ্বলিব যেতিয়া প্ৰথম ৰাতিপুৱা সংস্কাৰ কৰিব, দাহ সংস্কাৰ কৰিবলৈ খৰি দিবলৈ মানুহ আহিব, সেই খৰি নি তেখেতসকলৰ চোলা জ্বলায়। এই দূৰৰ পৰা মণিকৰ্ণিকা ঘাট দেখুওৱা হৈছে আপোনালোকক, সেয়া চাওক। এই ঘাটত একেবাৰে কমকৈ হ'লেও এভাৰেজ 100টা দাহ সংস্কাৰ কৰা হয়। এতিয়া বৰ্তমানো আপোনালোকে চাওক, সেই চিতা 6খনমান চিতা জ্বলি আছে। অলপ বেয়াও লাগে মনটো, কিন্তু এই ঘাটত দাহ সংস্কাৰ কৰিবলৈ উত্তৰ ভাৰতৰ বহুত দূৰ দূৰণিৰ পৰা মানুহে শ লৈ আহে যাতে তেখেতসকলে মুক্তি লাভ কৰে। আমি এয়া দূৰৰ পৰাই চালোঁ। এতিয়া আমাৰ নৌকা পুনৰ ঘূৰি গৈছে সেই দশাশ্বমেধ ঘাটৰ পাৰত। নৌকাবিলাক আহি পাইছে, এই পাৰতেই গংগা আৰতি হ'ব। বহুত মানুহ, বুজাব নোৱাৰা ধৰণৰ ভিৰ। এতিয়া বতৰটো অলপ বেয়া, আমি ছাতি লৈ আহিছোঁ। লাহেকৈ আহি আমি এয়া ঘাটত উপস্থিত হ'লোহি। আমি নৌকাৰ পৰা নামিলোঁ। এই ঘাটৰ পাৰৰ দৃশ্য এয়া চাওক। এই এনেধৰণেই আৰতি কৰে। ইয়াতে এটা ল'ৰাই আৰতি কৰি আছে। ইয়াত মানে সেয়া চাওক আৰতি কৰি আছে। ইয়াত কেওপিনে দবা শংখ ঘণ্টাৰ শব্দ, মানুহ যিমানেই নৈষ্টিক নহওক ইয়ালৈ আহিলে মানুহৰ মনটো আপোনাৰ আপুনি ধৰ্মৰ প্ৰতি ঢাল খাব।
ইয়া মানুহ লোকারণ্য আমি এটা লাহেকে ওলাই আহিলো এতিয়া আহিলো আমি কাশীৰ যি কাশী কোৱা হয় যে কাশী খোৱা মন্দিৰ আৰু শাৰীৰ বাবে বিখ্যাত এতিয়া আমি আহিছোঁ কাশীৰ চাট খাবলৈ কি কি পাওঁ চাওঁ এয়া চাওক কি ধুনীয়াকৈ কি মানে খাওঁ খোৱা লাগি আছে বহুত চাট বনাই ৰেডি কৰিছে আমি আজি ইয়াতে টেষ্ট কৰিম কি কি চাট পাওঁ এয়া প্ৰথমতে আমি খালোঁ ফুচকা এয়া আহিলে আলু টিক্কি এতিয়া দিলে এয়া দহি বল্লা এয়া আহিলে টমেটো চাট ভেৰাইটিজ মানে তাৰপিছত দুটা গোলাপ জামুন খালোঁ আৰু এতিয়া আমি এয়া আহি পালোঁহি এটা লাচি খাবলৈ লাচি মানে এনেকুৱা লাচি আপুনি ষ্ট্ৰ বা আপুনি মুখে পি খাব নোৱাৰিব এয়া খাব লাগিব আপুনি চামুচে য'ত বহুত ৰাবি দিয়া আছে আৰু ড্ৰাই ফ্ৰুট দিয়া আছে খুব সুন্দৰ লাচি খালোঁ আৰু এতিয়া আমি এই লাচি খাই আমি হোটেললৈ ঘূৰি যাম আজিলৈ ইমানেই ইয়াৰ প্ৰবৃত্তিখনত ভালধৰণে দেখাম আমাৰ ভিডিঅ'বিলাক চাই থাকিব নমস্কাৰ।